নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসামিজ টেক ইনফৰমেশ্যন ইউটিউব চেনেল। বন্ধুসকল, বেংকত একাউণ্ট থকা সকলৰ বাবে ভাল খবৰ। যদি আপোনালোকৰ ভাৰতবৰ্ষৰ যিকোনো এটা বেংকত একাউণ্ট আছে, সেইটো ছেভিংছ হওক বা কাৰেণ্ট হওক বা জিৰ' বেলেঞ্চৰে হওক, তেনেহ'লে আপোনালোকৰ বাবে এটা নহয় দুটাকৈ ভাল খবৰ ওলাই আহিছে। বেংকত একাউণ্ট থকা সকলৰ বাবে কি ভাল খবৰ ওলাই আহিছে আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ গুৰুত্বপূৰ্ণ ইনফৰমেশ্যনটো জনাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিওটো ভাল লাগে তেন্তে এটা লাইক কৰি দিবা। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনো মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। বেংকৰ গ্ৰাহকলৈ সুখবৰ, অনলাইন বেংকিঙৰ বাবে এতিয়াৰ পৰা কোনো মাচুল আদায় কৰিব নোৱাৰিব বেংকে। কৰোণাতংকৰ বাবে এতিয়া দেশৰ সকলো প্ৰান্তৰ মানুহে অনলাইন বেংকিঙৰ বিষয়ত অধিক গুৰুত্ব দিছে। অনলাইন বেংকিঙৰ জৰিয়তে ধনৰ আদান প্ৰদান কৰোঁতে সংশ্লিষ্ট বেংকে গ্ৰাহকৰ পৰা অতিৰিক্ত মাচুল কাটি নিয়াৰ যি ব্যৱস্থা আছে, সেয়া এতিয়াৰো নাথাকিব। অৰ্থাৎ অনলাইন বেংকিঙৰ বাবে গ্ৰাহকে ভৰিব নালাগে কোনো অতিৰিক্ত ধন। কেৱল সেয়াই নহয়, 2020 চনৰ 1 জানুৱাৰীৰ পৰা অনলাইন বেংকিঙৰ বাবে বেংকে গ্ৰাহকৰ পৰা কাটি লোৱা ধনক গ্ৰাহকক উভতাই দিব লাগিব। শেহতীয়াকৈ চেণ্ট্ৰেল বৰ্ড অৱ ডাইৰেক্ট টেক্সে জাৰি কৰা নিৰ্দেশনাত এই কথা কোৱা হৈছে। নিৰ্দেশনাখনত কোৱা হৈছে যে পে'মেণ্ট এণ্ড ছেটেলমেণ্ট ছিষ্টেম এক 2007ৰ ধাৰা 10 ক আৰু আয়কৰ আইনৰ 269 এচিউ ধাৰা অনুসৰি কোনো বেংকে গ্ৰাহকৰ পৰা অনলাইন বেংকিঙৰ বাবে ধন কাটি নিব নোৱাৰিব। আনকি এনে লেনদেনৰ ক্ষেত্ৰত মাৰ্চেণ্ট ডিছকাউণ্ট ৰেট চমুকৈ MDR আৰোপ কৰিব নোৱাৰিব বেংকে। ইউনিফাইড পে'মেণ্ট ইণ্টাৰফেচ চমুকৈ UPI মাধ্যমত কৰা লেনদেনৰ ক্ষেত্ৰতো বেংকে কোনো ধন ল'ব নোৱাৰিব। চৰকাৰে অনলাইন ডিজিটেল বেংকিঙৰ প্ৰতি মানুহক অধিক আকৰ্ষিত কৰাৰ বাবেই এনে ব্যৱস্থা গ্ৰহণ কৰিছে। বন্ধুসকল, আপোনালোকে নিশ্চয় বুজি পাইছে, যদি আপুনি ইণ্টাৰনেট বেংকিং বা UPI ইউজ কৰে বা ব্যৱহাৰ কৰে, তেতিয়াহ'লে আপোনাৰ পৰা বেংকে কোনো ধৰণৰ চাৰ্জ ল'ব নোৱাৰিব। আৰু 2020 চনৰ 1 জানুৱাৰীৰ পৰা এই পৰ্যন্ত যিসমূহ বেংকে নেকি UPI ইউজ কৰা বা অনলাইন বেংকিং ব্যৱহাৰ কৰা সকলৰ পৰা যি চাৰ্জ কাটিছিলে, সেই চাৰ্জসমূহ তেওঁলোকক ঘূৰাই দিব লাগিব, মানে তেওঁলোকৰ বেংক একাউণ্টত ঘূৰাই দিব লাগিব।